বৰপেটা জিলাৰ মাজদিয়া আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। মাজদিয়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনিৰ্বাণ ৰাহাংগৰ নেতৃত্বত আৰক্ষীৰ এটি দলে শুকুৰবাৰে সন্ধিয়া বিশেষ খবৰৰ ভিত্তিত ক্ষুদ্ৰ বামুণবৰীত চলাইছিল ড্ৰাগছৰ বিৰুদ্ধে অভিযান। এই অভিযানকালত সন্দেহযুক্ত হিৰইনসহ এজন যুৱকক আটক কৰে আৰক্ষীয়ে। ধৃত যুৱকজন ক্ষুদ্ৰ বামুণবৰীৰ 21 বছৰীয়া ছাইদুল আলী বুলি জানিব পৰা গৈছে। যুৱকজনৰ পৰা 3টা সন্দেহযুক্ত হিৰইন ভৰ্তি প্লাষ্টিকৰ কণ্টেইনাৰ, 2টা খালী প্লাষ্টিকৰ কণ্টেইনাৰ আৰু এটা মোবাইল ফোন জব্দ কৰে আৰক্ষীয়ে। ধৃত ছাইদুল আলী দীৰ্ঘদিন ধৰি ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে। ধৃত ছাইদুল আলীৰ বিৰুদ্ধে আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিব বুলি জানিবলৈ দিয়ে মাজদিয়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনিৰ্বাণ ৰাহাঙে। প্ৰায় 7টামান বজাত আমি গোপন সূত্ৰে খবৰ লাভ কৰি পেলাই আমি ক্ষুদ্ৰ বামুণবৰী গাঁৱত ছাইদুল আলী বুলি লোকজনৰ ঘৰত আমি অভিযান চলাইছিলোঁ আৰু এই অভিযানকালত তেওঁৰ ঘৰৰ পৰা আমি 5টা সন্দেহজনক হেৰইনৰ কণ্টেইনাৰ জব্দ কৰিছোঁ আৰু তাৰে 2টা খালী আছিলে, 3টা হেৰইন আছিলে, 3টা কণ্টেইনাৰ হেৰইন আছে, সন্দেহজনক হেৰইন পোৱা গৈছে আচলতে তাতে। হয়, ইয়াৰ লগত তেওঁৰ যিজন অভিযুক্ত আছিলে তেওঁৰ মোবাইলটো আমি জব্দ কৰিছোঁ। হয়, এই সংক্ৰান্তত এটা নিজাববীয় গোচৰ ৰুজু কৰা হ'ব আৰু তদন্ত কৰা হ'ব গোচৰটো। হয়, এই সন্দৰ্ভত তেওঁ খোজ কৰি থকা হৈছে। মুকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, অসম আদিত্য।